Subscribe কৰক Aakhol the Assamese Kitchen channel to bell icon to press কৰক latest video notification পোন প্ৰথমে পাবলৈ Hello everyone মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিওটো আৰম্ভ কৰিবলৈ লৈছো আজি আপোনালোকৰ ওচৰলৈ ঔটেঙা মাছৰ টেঙা জোলৰ এটা ৰেচিপি লৈ আহিছো আৰু এই ধৰণেৰে ঔটেঙা মাছৰ টেঙা জোলকণ খাই সঁচাই বহুত ভাল লাগে গতিকে এতিয়া ৰেচিপিটোলৈ আগবাঢ়ো বলকচোন এয়া মই এটা ঔটেঙাৰ এফাল কাটি পেলাই সৰু সৰু টুকুৰা কৰি লৈছো আৰু লগত লৈছো এয়া দুটা আলু আৰু গুটেইখিনি মই ভালকৈ ধুই লৈছো এতিয়া এটা কুকাৰ লৈ লৈছো আৰু কুকাৰটোত ঔটেঙা আৰু আলুখিনি দি দিছো এতিয়া ঔটেঙা আৰু আলুখিনি ডুব যোৱাকে পানী দি দিছো জোখমতে আৰু লগত এয়া আধা চামুচ নিমখ দিছো এতিয়া কুকাৰৰ ঢাকনখন লগাই দিম আৰু 3-4টা মান সিটি দি লম আৰু এয়া 3-4টা মান সিটি দিয়াৰ পিছত ঢাকন খোলাত এয়া ঔটেঙাখিনি চাইছো ধুনিয়াকৈ সিজি গৈছে এতিয়া এনেকুৱা এটা ডাঙৰ বাটিত ঔটেঙা আৰু আলু গুটেইখিনি উলিয়াই লৈছো আৰু এতিয়া আলুখিনি মই এক্সট্ৰাকে এখন ডিশত উঠাই লৈছো বাটিটোৰ পৰা এতিয়া এয়া ঔটেঙাখিনি এক্সট্ৰা হৈ গল আৰু এই ধৰণেৰে ভিডিওত দেখুৱাৰ ধৰণেৰে ঔটেঙাখিনি মই থেতেলিয়াই লৈছো হেতাখনেৰে এতিয়া গুটাই লৈছো এয়া এটা পিয়াজ মিহিকৈ কাটি জলকীয়া আৰু নহৰুৰ পেষ্ট আৰু আনফালে লৈছো এয়া ফ্ৰাই কৰা মাছ কেইপিছমান যিকোনো মাছ ললেই হ'ল এতিয়া মাছ ফ্ৰাই কৰা তেলখিনি পুনৰ গৰমাই লৈছো আৰু তেল গৰম হোৱাত দিছো এয়া পাঁচফোৰণ অলপ এতিয়া পাঁচফোৰণখিনি ফুটাই ল'ব লাগিব আৰু পাঁচফোৰণখিনি ফুটি উঠাত এতিয়া দিছো পিয়াজখিনি ৰঙচুৱাকৈ ভাজি ল'ব লাগিব এতিয়া আৰু ফ্লেমটো মই বৰ্তমান মিডিয়ামত ৰাখিছো আৰু লগতে জলকীয়াটো দি দিছো জ্বলা যিমান খোৱা হয় সেই অনুসৰি জলকীয়া দিলেই হ'ল আৰু পিয়াজ ভাজি হোৱাত দিছো এটা নহৰুৰ পেষ্টখিনি পুনৰ লৰাই দিছো ভালদৰে এয়া নহৰু কেঁচা গোন্ধটো যোৱাত এতিয়া দিছো জোখমতে হালধি পুনৰ লৰাই দিছো এতিয়া দিছো আধা চামুচ মান জিৰা গুৰি ভালকৈ লৰাই দিছো আকৌ এতিয়া দিছো অকনমান নিমখ যেহেতু বইল কৰোতেও ঔটেঙাখিনি নিমখ দিয়া হৈছিল গতিকে সাৱধানে নিমখটো দিব লাগিব এতিয়া বইল কৰি থোৱা আলুখিনি দি দিছো তেলত আলুখিনি এতিয়া ফ্ৰাই কৰি লম 3-4 মিনিট মান সময় মিডিয়াম ফ্লেমত আলুখিনি ফ্ৰাই কৰি থাকিলে হ'ল আৰু এয়া আলুখিনি ফ্ৰাই কৰা হৈ গল এতিয়া যিখিনি ঔটেঙা থেতেলিয়াই লৈছিলো সেইখিনি ইয়াত বাকি দিছো পুনৰ লৰাই দিছো কিমান সুন্দৰ এটা কালাৰ উঠিছে চাওকচোন আৰু জোলখিনি যিমান কৰিব বিচৰা হয় সেই অনুসৰি পানীটো ব্যৱহাৰ কৰিলে হ'ল যদি অকমান টেঙাটো কম খাব বিচৰা হয় তেনলে বেলেগকৈ পানী অলপ দিব লাগিব এতিয়া ফ্লেমটো হাই কৰি দিলো এতিয়া মই ইয়াত পানী অকমান যোগ কৰিম যদি টেঙাটো বেছি খাব বিচৰা হয় তেনলে পানী নিদিলেও কথা নাই এতিয়া ঢাকন লগাই দিম উতলিবৰ কাৰণে আৰু ইয়া 5 মিনিট মান সময়ৰ পিছত ঢাকন উদঙাই আকৌ লৰাইছো আৰু আলু অলপ এই ধৰণেৰে ভাঙি দিছো জোলখন ডাঠ হ'বৰ কাৰণে আলু ভাঙি দি আকৌ লৰাই দিলো গুটেইখিনি ইয়া হাই ফ্লেমতে উতলি আছে এতিয়া ইয়াত দিব লাগিব মাছখিনি দিয়া মই ফ্ৰাই কৰা মাছখিনি দি দিলো জোলত দি পেলাই ভালকৈ লৰাই দিলো আকৌ এতিয়া মাছৰ সৈতে উতলিবলৈ দিব লাগিব জোলখিনি ঢাকন লগাই দিলো
আৰু এয়া 5-6 মিনিটমান মই হাই ফ্লেমত উতলিবলৈ দিলোঁ মাছখিনিৰ সৈতে জোলখিনি উতলি হৈ গ'ল এয়া প্ৰায় আমাৰ ঔটেঙা জোলখিনি হৈ আহিছে ডাঠ হৈও গ'ল জোলখন এয়া কিমান সুন্দৰ হৈছে চাওকচোন ঔটেঙাৰ লগত মাছৰ জোল এই ধৰণেৰে ঔটেঙাৰ টেঙা জোলকণ খাই মাছৰ লগত বহুত ভাল লাগে যিহেতু জোলখিনি ডাঠ হৈ গ'ল মাছো উতলিলে এতিয়া মই গেছ অফ কৰি দিলোঁ আৰু এয়া আমাৰ ঔটেঙা মাছৰ টেঙা জোলকণ খাবলৈ ৰেডি হৈ গ'ল এই ধৰণেৰে ঔটেঙা মাছৰ টেঙা জোলকণ খাবলৈ বহুত সোৱাদ লগা হয় গতিকে আপোনালোকেও এই ধৰণেৰে ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব গতিকে আজিৰ ৰেচিপিটো ইমানেই আছিলে যদি চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপুনি যদি চেনেলটো নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ সোনকালে পায় আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় ধন্যবাদ